নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। আজিৰ দিনটোৰ আটাইতকৈ বেয়া খবৰ, ডাঙৰ খবৰ যে সুৰেশ ৰাইনাই IPLৰ পৰাও অৱসৰ ঘোষণা কৰিছে। তেখেতে মহেন্দ্ৰ সিং ধোনীৰ লগত ইণ্ডিয়ান ক্ৰিকেট টীমৰ পৰা অৱসৰ ঘোষণা কৰিছিলে আৰু আজি তেখেতে IPLৰ পৰাও অৱসৰ ঘোষণা কৰাৰ কথা টুইটাৰ যোগে উল্লেখ কৰে, টুইট কৰি উল্লেখ কৰে। চ' কিমান ডাঙৰ নাম আছিল IPLৰ জগতত ভাৰতীয় ক্ৰিকেটত সুৰেশ ৰাইনা, বেলেগকৈ ক'বলৈ দৰকাৰ নাই। মিষ্টাৰ IPL নামেৰে জনা গৈছিল। চেন্নাই ছুপাৰ কিংছৰ কাৰণে কি কি কৰি থৈছে সেয়া বেলেগকৈ ক'বলৈ দৰকাৰ নাই। কেনেকুৱা কেনেকুৱা ধৰণৰ ইনিংছ তেখেতে আমাক উপহাৰ দি থৈছে। তেখেতে উত্তৰ প্ৰদেশ ক্ৰিকেট এছ'চিয়েশ্যন BCCI লগতে চেন্নাই ছুপাৰ কিংছকো ধন্যবাদ জ্ঞাপন কৰে তেখেতক ইমান দিনৰ পৰা সুযোগ দিয়াৰ বাবে, সেইসমূহ টীমত খেলাৰ বাবে। আৰু লগতে তেখেতে সংবাদ মাধ্যমৰ ক্ষেত্ৰত উল্লেখ কৰে, সংবাদ মাধ্যমলৈ এটা মেছেজ দিয়ে যে তেখেতে অনাগত দিনত যিসমূহ বিদেশী T20 লীগ আছে সেইসমূহ খেলাৰ বাবে তেখেত সম্পূৰ্ণৰূপে স্বাধীন হৈছে। আপোনালোকে নিশ্চিতভাৱে জানে যে বিদেশী লীগত ভাৰতীয় ক্ৰিকেটাৰে খেলিব নোৱাৰে যেতিয়ালৈকে তেওঁ অৱসৰ নলয় বা NOC লৈ নাযায় BCCIৰ পৰা। চ' বিদেশী ক্ৰিকেট লীগত ইণ্ডিয়ান ক্ৰিকেটাৰে কিয় খেলিব নোৱাৰে অৱসৰ নোলোৱাকৈ, তাৰ ওপৰত বেলেগ এটা ভিডিঅ' দিয়া আছে, আপোনালোকে নাই চোৱা যদি চাব পাৰে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। চ' বৰ্তমান সময়ত যিহেতু ৰাইনাই অৱসৰ ঘোষণা কৰিলে সেইবাবে তেখেতে বিদেশী লীগসমূহত খেলিব পাৰিব। IPLৰ পৰা অৱসৰ ঘোষণা কৰাৰ লগে লগে তেখেতে বিভিন্ন বিদেশী লীগ যেনে ধৰক CPL হওক, বিগ বেছ লীগ হওক, বাংলাদেশ প্ৰিমিয়াৰ লীগ হওক বা যিটো ইংলেণ্ডত হয় 100 হওক, সেইসমূহত সাধাৰণতে তেখেতে খেলিব পাৰিব। সেইসমূহত খেলিবৰ বাবে বৰ্তমান সময়ত স্বাধীন হৈছে যিহেতু BCCIৰ যিটো বান্ধোন সেইটোৰ পৰা তেখেতে ওলাই গৈছে অৱসৰ লৈ IPLৰ পৰাও। চ' সুৰেশ ৰাইনাৰ ওপৰত আপডেট ইমানেই আছিল। ভাল লাগিল যদি এটা লাইক দিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে।